নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানত দিব লগা বিজনেছ প্ল্যান সম্পৰ্কত। ইতিমধ্যে কেইবাটাও প্ৰজেক্টৰ ওপৰত মই আপোনালোকক বিজনেছ প্ল্যান দিছো, আপোনালোকে বহুতে চাইছে, কমেন্টও কৰিছে। আজি ভিডিঅ'টোত আমি বিজনেছ প্ল্যান প্ৰস্তুত কৰিম মাছৰুম খেতিৰ ওপৰত, যেহেতু আপোনালোক বহুতে এই সম্পৰ্কত কমেন্ট কৰিছিল। মাছৰুম যদি খেতি কৰিব বিচাৰে তেতিয়াহলে বিজনেছ প্ল্যানখন আপোনালোকে কেনেকৈ প্ৰস্তুত কৰিব। মাছৰুমৰ যেহেতু চাহিদা যথেষ্ট বেছি হয় এতিয়া, যদি আপোনালোকে মাছৰুমৰ খেতি কৰে তেতিয়াহলে আপোনালোকৰ লছ হোৱাৰ কোনো সম্ভাৱনা নাই। গতিকে মাছৰুমৰ বাবে আপোনালোকে বিজনেছ প্ল্যানখন কেনেকৈ প্ৰস্তুত কৰিব। মাছৰুম যেহেতু আপোনালোকৰ ফাৰ্মিঙত পৰিব, গতিকে আপোনালোকে এই ফৰ্মখন ফিল আপ কৰিব লাগিব। বিজনেছ প্ল্যান ফাৰ্মিঙৰ ইয়াত চাওক, নেম অফ দ্য এণ্ট্ৰপ্ৰিনিয়ৰ SHG মেম্বাৰ। SHG মেম্বাৰ যিগৰাকী হ'ব তেওঁৰ ইয়াত আপোনালোকে নাম লিখিব। SHG MIS কোড লিখিব। SHG গোটটোৰ MIS কোড মন কৰিব, মই এইটো কেইবাবাৰো কৈছোঁ আৰু বহুতে এই সম্পৰ্কত কমেণ্টো কৰি আছে। যিহেতু লোকছত যিটো আপোনালোকৰ নতুন MIS কোড হৈছে SHGটোৰ, সেই কোডটোহে আপোনালোকে ইয়াত ভৰাব লাগিব। সংকল্প পত্ৰবিলাকতো যিহেতু কোড MIS কোডৰ কথা কৈছে, তাত আপোনালোকৰ ব্যক্তিগত MIS কোড নহয়, SHGটোৰ MIS কোড, আৰু সেইটো আপোনালোকে জীৱিকা সখী বা আপোনালোকৰ গ্ৰাম্য সংগঠনৰ প্ৰেছিডেণ্ট ছেক্ৰেটৰীৰ পৰাহে আপোনালোকে লাভ কৰিব পাৰিব। নেক্সট আহিলে কাৰেণ্ট ইনকাম এক্টিভিটি, বৰ্তমানৰ অৰ্থনৈতিক কাৰ্য, মানে আপুনি কি কৰে সেইটো আপোনালোকে দিব পাৰে। যদি আপুনি মাছৰুম আগৰ পৰা কৰি আছে তেতিয়াহ'লে মাছৰুম বুলিও দিব পাৰে এই জেগাটোত, আৰু নহয় বোলে আপুনি মাছৰুমৰ পৰা একো কৰা নাই তেতিয়াহ'লে আপোনালোকৰ কাৰেণ্ট ইকনমিক এক্টিভিটিছ আপোনালোকৰ যদি নাই তেতিয়াহ'লে ন' বুলিও দিব পাৰে। কিন্তু ন' দিলে আপোনালোকৰ বিজনেছ প্লেনখন কেঞ্চেল হোৱাৰো চান্স থাকিব পাৰে। গতিকে আপুনি আগৰ পৰা মাছৰুম কৰি আছোঁ বুলি দেখুৱাবও পাৰে। কাৰেণ্ট ইনকাম কিমান, এতিয়া কাৰেণ্ট ইনকামৰ ক্ষেত্ৰত আপোনালোকে নিজৰ বৰ্তমানৰ যিটো আয় সেই আয়টো দিব। নেম অফ দ্য বিজনেছ হুইচ ইজ বিং প্লেন টু ষ্টাৰ্ট বা এক্সপাণ্ড, এতিয়া যিটো ব্যৱসায় আপুনি কৰিব খুজিছে সেই ব্যৱসায়টো আপোনালোকে নাম উল্লেখ কৰক। যিটো আপোনালোকে কৰি আছে বা এক্সপাণ্ড কৰিব মানে বহলাব, সেই ব্যৱসায়টো আপোনালোকে নাম লিখক। অৰ্থাৎ আপোনালোকে ইয়াত যিহেতু মাছৰুমৰ কথা লিখিব, গতিকে মাছৰুম লিখক। নেক্সট আহিলে টাইপ অফ বিজনেছ। টাইপ অফ বিজনেছ যিহেতু আপোনালোকৰ ইয়াত প্ৰডাকশ্যন, ছাৰ্ভিচ, ট্ৰেডিং, ইয়াত যিহেতু এইখন ফাৰ্মৰ গতিকে প্ৰডাকশ্যন হ'ব, মাছৰুম যিহেতু প্ৰডাকশ্যন কৰিব লাগিব। নেক্সট আহিলে ইনভেষ্টমেণ্ট প্লেন। এতিয়া ইনভেষ্টমেণ্ট প্লেনত চাওক, এৰিয়া অফ কাল্টিভেশ্যন, আপোনালোকে কিমান বিঘা মাটিত কৰিব সেই কথাটো মাছৰুম খেতিত আপোনালোকে নভৰালেও হ'ব। নেক্সট আহিলে নেম অফ দ্য ৰ মেটেৰিয়েলছ। ৰ মেটেৰিয়েলছ কি লাগিব। এতিয়া ৰ মেটেৰিয়েলছটোৱে যিহেতু সকলোবিলাক বিজনেছ প্লেনত ৰ মেটেৰিয়েলছটো চেঞ্জ কৰি দিব লাগে। ৰ মেটেৰিয়েলছখিনি মানে চবতে বেলেগ বেলেগ যিহেতু, এতিয়া আপোনালোকে যদি মাছৰুম কৰে, মাছৰুমৰ ৰ মেটেৰিয়েলছ কি লাগিব। যিহেতু প্ৰডাকশ্যন কৰিবৰ বাবে আপোনাক প্ৰথম কথা মাছৰুমৰ চিডছ লাগিব, গতিকে প্ৰথম আহিলে চিডছ। যদি আপোনালোকে এতিয়া এমাজনত মাৰে তেতিয়াহ'লে দেখিব যে এটা পেকেটৰ মাছৰুমৰ চিডছত 100 টকা বা 99 টকা, এনেকৈ অয়েষ্টাৰ মাছৰুম যদি হয় 99 টকা, এনেকৈ বিভিন্ন ধৰণৰ দাম আছে। কিন্তু আপোনালোকে ধৰি লওক কোনটো মাছৰুম আনিব সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব দৰটো। যি কি নহওক আপোনালোকে ইউনিট প্ৰাইচ ধৰি লওক পাৰ পেকেট 100 লিখিলে, আৰু ইউনিট ৰিকুৱাৰ্ড, এতিয়া আপুনি কিমান ইউনিট আনিব, মানে আপুনি বীজৰ বাবে কিমানটা পেকেট আনিব। ধৰি লওক আপোনালোকে 40টা পেকেট আনিলে, এতিয়া ইউনিট ৰিকুৱাৰ্ড 40 দিলে। এতিয়া এই ইউনিট প্ৰাইচ যিহেতু 100, ইউনিট ৰিকুৱাৰ্ড আপোনাৰ 40, গতিকে টোটেল কষ্ট আপোনাৰ কিমান হ'ব 4000, গতিকে টোটেল কষ্টত 4000 লিখক। 2 নম্বৰ ৰ মেটেৰিয়েলছটো আহিলে বেগ। যিহেতু আপোনালোকক বেগ লাগিব, বেগবিলাক আপোনালোকে আলু বস্তা যিবিলাক সেই আলু বস্তাৰ বেগ আনিব পাৰে। তাৰ লগত আৰু আপোনালোকে প্লাষ্টিক বেগো লাগে। প্লাষ্টিক বেগটো পেকেজিঙৰ সময়ত লাগে, আৰু মাছৰুমটো প্ৰডাকশ্যন কৰিবৰ বাবে আপোনালোকক আলুৰ বেগ লাগিব, গতিকে সেই বেগৰ বাবে আপোনালোকে দৰটো লিখিব লাগিব। গতিকে ইউনিট প্ৰাইচ ধৰি লওক পাৰ পিচ বেগত 10 ৰুপিজকৈ যেনিবা, এইটো মই এমাউণ্টটো ধৰিহে লৈছোঁ, আপোনালোকে এইটো চাই চিতি দিব কিমান হয়। এতিয়া পাৰ পিচ 10 ৰুপিজ হ'লে আপোনালোকৰ ধৰি লওক 100টা বেগ আপোনালোকে আনি থ'লে, সেই 100টা বেগত আপোনালোকৰ পৰিলেগৈ পাৰ পিচ 10 ৰুপিজ হ'লে 100 বেগত 1000, গতিকে আপোনালোকে টোটেল কষ্টত 1000 লিখিলে। ওপৰত আপোনালোকৰ মেডিচিন, ফাৰ্টিলাইজাৰ সেইখিনি দিয়ক। যিহেতু মেডিচিন ইয়াত লাগিবই, ফাৰ্টিলাইজাৰ লাগিব, মেডিচিন অপশ্যন ফাৰ্টিলাইজাৰ দিব। দি পেলাই আপোনালোকে ইয়াত লিখিব পাৰে মেডিচিন, ফাৰ্টিলাইজাৰ, যিহেতু চূণ লাগে, ব্লিচিং পাউডাৰ লাগে বা অন্যান্য কিবা কিবি দৰৱ লাগে, গতিকে সেই গোটেইখিনিৰ কাৰণে এতিয়া ইয়াত যিহেতু ইউনিট প্ৰাইচটো প্ৰতিটোৰে আপোনালোকে ধৰিব নোৱাৰে, গতিকে ইয়াত টোটেল কষ্টটো আপোনালোকে ড্ৰেছ এডাল দি টোটেল কষ্ট লিখি দিয়ক। টোটেল কষ্টত আপোনালোকৰ ধৰি লওক 5000, মানে অল টোটেল 5000। নেক্সট আহিলে আদাৰ্ছ।
আদাৰ্ছত কি লিখিব, যিহেতু মাছৰুম খেতি কৰিবৰ বাবে আপোনাক এটা ঘৰ লাগিব। ঘৰটোৰ কাৰণে আপোনালোকে ঘৰৰ যিটো খৰচ হ'ব পাৰে, বাঁহ কিনিব লাগিব, যদি বাঁহ কিনি আনে, ঘৰত নাই বাঁহ কিনিব লাগিব, পলিথিন কিনিব লাগিব, টিং লাগিব, এই সকলোবিলাক ধৰি আপোনালোকে ইয়াত আদাৰ্ছত 5,000 টকা ভৰাই থ'লে তেতিয়া অল টোটেল আপোনালোকৰ টোটেল কষ্ট কিমান হ'ব, 15,000। ঠিক আছে, 15,000 টকা আপোনালোকৰ ব্যয় হ'ব। 15,000 টকা হ'ব আপোনালোকৰ টোটেল ইনভেষ্টমেণ্ট, মানে আপোনালোকে 15,000 টকা খৰচ কৰি মাছৰুমৰ এই প্ৰজেক্টটো আৰম্ভ কৰিব পাৰে। এতিয়া চাওক ফাণ্ড ডিটেইলছ, যিহেতু ফাণ্ড ফ্ৰম MMUA মানে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ জৰিয়তে আপোনালোকক যিহেতু 10,000 টকা দিয়া হ'ব। সেল্ফ কণ্ট্ৰিবিউশ্যন মানে আপোনাৰ ব্যক্তিগত অৱদান কিমান থাকিব, তেতিয়া 5,000 টকা, টোটেল কিমান হ'ব 15,000 টকা। এতিয়া নেক্সট আহিলে মাৰ্কেটিং এণ্ড চেল্ছ প্লেন। মাৰ্কেটিং আপোনালোকে কেনেকৈ কৰিব, চেল্ছ প্লেন কেনেকৈ কৰিব, সেই সম্পৰ্কত চাওক। এক্সপেক্টেড প্ৰডাকশ্যন, তাৰপিছত এভাৰেজ চেল্ছ প্ৰাইচ আৰু টোটেল টাৰ্ণঅভাৰ। এতিয়া প্ৰথম আহিলে প্ৰডাকশ্যন, কিমান প্ৰডাকশ্যন আশা কৰিছে, ধৰি লওক আপোনালোকে 20 কেজি প্ৰডাকশ্যন আশা কৰিছে। আমি এটা সৰু এমাউণ্ট লৈছোঁ, 20 কেজি আপোনালোকে উৎপাদন কৰিছে। এতিয়া এভাৰেজ চেল্ছ প্ৰাইচ মানে গড় যিটো বিক্ৰী দৰ, সেই গড় বিক্ৰী দৰটো প্ৰতি কেজিত 1500তকৈও বেছি আছে, কিন্তু আপোনালোকে ধৰি ল'লোঁ 1500 টকা আপোনালোকৰ এভাৰেজ চেল্ছ প্ৰাইচ, মানে পাৰ কেজি 1500 টকা। তেতিয়াহ'লে আপোনালোকে যদি 20 কেজি উৎপাদন কৰে 1500 টকাকৈ, আপোনালোকৰ টোটেল চেল্ছ টাৰ্ণঅভাৰ হ'ব 30,000 টকা, মানে 2×15 30, গতিকে 30,000 টকা। অল টোটেল আপোনালোকে 30,000 চেল কৰিব। এতিয়া টাৰ্ণঅভাৰ আপোনালোকৰ কিমান হ'ব, 15,000 টকা। ছাবমিটেড কৰিব আপোনালোকে, ছাবমিটেড বাই ছিগনেচাৰ অফ দ্য SSG মেম্বাৰ, আপুনি ছাবমিটেড কৰিব, গতিকে ইয়াত আপোনাৰ নাম লিখিব। ভেৰিফাইড বাই ছিগনেচাৰ অফ ব্লক কোঅৰ্ডিনেটৰ নেম, ব্লক কোঅৰ্ডিনেটৰে ইয়াত ভেৰিফাইড কৰি নাম লিখিব। এনেকৈ আপোনালোকে মাছৰুমৰ বাবে বিজনেছ প্লেনটো প্ৰস্তুত কৰিব পাৰে। এইখিনিতে আপোনালোকক এটা কথা জনাই থওঁ যে মাছৰুমৰ যিটো মাৰ্কেট প্ৰাইচ মানে পাৰ কেজি বা চিডৰ পাৰ পেকেট, সেইখিনি আপোনালোকে গুগলত অলপ মাৰি পেলাই চাই ল'ব, যিহেতু প্ৰাইচটো চবতে বেলেগ বেলেগ হয়। গতিকে সেই প্ৰাইজ অনুসৰি আপুনি ইচ্ছাকৃতভাৱে নিজৰ বিজনেছ প্লেনখন প্ৰস্তুত কৰিব পাৰে। মাত্ৰ মেটেৰিয়েলছখিনি ইয়াত গুৰুত্বপূৰ্ণ হয়, মানে আপুনি কি কি বস্তু লাগিব সেইখিনি জানিলে আপোনালোকে বিজনেছ প্লেনখন নিজেই ধুনীয়াকৈ প্ৰস্তুত কৰিব পাৰিব। ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি কথা আলোচনা কৰিলোঁ। যদি আপোনালোকৰ ভাল লাগিছে কমেণ্ট কৰি জনাব। আজিলৈ ইমানেই, ধন্যবাদ।